ফেমিলি আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল ময়ো ভাল আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব কিয়নো আপোনালোকৰ যদি এই ইচৰাম কাৰ্ডখন আছে তেন্তে আপোনালোকে লাভ কৰিব এক লাখ ষাঠি হাজাৰ টকাৰ এটা চৰকাৰী ঘৰ কিন্তু আপোনালোকে এই ইচৰাম কাৰ্ড থাকিলেই নহ'ব তাৰ বাবে আপোনালোকৰ কি কি যোগ্যতা কি কি নথি পত্ৰ লাগিব সকলো ইনফৰমেশ্যন লগাত আজিৰ এই ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট আপোনালোক যদি চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেলেগ এখনটো প্ৰেছ কৰিব যিয়ে নহওক আপোনালোকে প্ৰথমে আপোনালোকে চাব পাইছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণ পি এম এ ৱাই জি প্ৰথমে আপোনালোকে এই ইশ্ৰম কাৰ্ডৰ জৰিয়তে যে আপোনালোকে চৰকাৰী ঘৰখন লাভ কৰিব তাৰ বাবে আপোনালোকে কি কি যোগ্যতা লাগিব সেইটো আমি প্ৰথমে চাওঁ প্ৰথমে আপোনালোকৰ যোগ্যতা চাব পাইছে প্ৰথম আপোনালোকৰ এক নম্বৰ আপোনালোকৰ অপশ্যনটো হ'ল ভাৰতীয় নাগৰিক হোৱা উচিত আপনি এজন ভারতীয় নাগরিক হবই লাগবে তেনে আপনাদের এই সরকারি ঘরক লাভ করব তারপর আমার দুই নম্বর নিয়মটো হল শ্রমিককে ধরে যিকোনো পৰিয়ালৰ যত পনেরো বছরের পর উনষাটির বছরের ভিতৰত কোনো সদস্য না থাকে মানে আপোনালোকে যদি কোনো প্রামাণিক কাম করে আছে পনেরো বছরের পর উনষির বছর আপনার ঘরের কোনো তেতেও আপনাদের লাভ নকরব এই সরকারি ঘর আপনার তিন নম্বর নিয়মটি হল যিকোনো পরি কোনো বিশেষভাবে সক্ষম সদস্য আছে তোলক প্রধানমন্ত্রী আওয়া গ্রামীণ যোজনার অধীনত সুবিধা লাভ করার যোগ্য যদি আপোনাৰ ঘৰত কোনোবা সক্ষম ব্যক্তি আছে তেন্তেও আপোনালোকে লাভ কৰিব পাৰিব এই চৰকাৰী ঘৰ তাৰপিছত আমাৰ চাৰি নম্বৰ নিয়মটো হ'ল যিসকল স্থায়ী চাকৰি নাই আৰু কেৱল আকস্মিক কামত নিয়োজিত তেওঁলোকেও লাভ কৰিব এই চৰকাৰী ঘৰ তাৰপিছত আমি এই ঈশ্বৰ কাৰ্ডৰ জৰিয়তে লাভ কৰিব পৰা চৰকাৰী ঘৰৰ লাভসমূহ আমি জানিলোঁ তাৰপিছত আপোনালোকে চাব আহিছে ইয়াত লাভসমূহ সমভূমি অঞ্চলত এক দশমিক দুই লাখ আৰু পাহাৰীয়া অঞ্চলত এক দশমিক তিনি লাখ টকাৰ সাহায্য হিতাধিকাৰীক প্ৰদান কৰা হয় মানে আপোনাৰ যদি সমান ভূমিত আপোনাৰ ঘৰটো বনোৱা হ'ব তেন্তে আপোনালোকে লাভ কৰিব এক লাখ বিছ হাজাৰ টকা আৰু আপোনালোকে ত্ৰিছ হাজাৰ টকা এক্সট্ৰাকৈ মিস্ত্ৰীৰ খৰচৰ বাবে পাব আৰু আপোনালোকৰ যদি ঘৰটো পাহাৰীয়া অঞ্চলত হয় তেন্তে আপোনালোকে লাভ কৰিব এক লাখ ত্ৰিছ হাজাৰ আৰু মিস্ত্ৰীৰ খৰচৰ বাবে ত্ৰিছ হাজাৰ টকা এক্সট্ৰাকৈ আৰু মানে আপোনালোকৰ এই ত্ৰিছ হাজাৰ টকা যদি মিস্ত্ৰীৰ খৰচৰ কাৰণে দিব সেইটো আপোনাৰ জব কাৰ্ডত ডাইৰেক্ট আপোনালোকে ভৰাই দিয়া হ'ব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু আপোনালোকৰ এই ইচৰাম কাৰ্ডখনৰ ইলিজিবিলিটি এইসমূহ থাকিলেই নহ'ব আপোনাৰ ইছৰাম কাৰ্ডখন ইউ আই চি আছে নাই সেইটো প্ৰথমে চেক কৰি ল'ব যদি ই কো আৰ চি নাই তেন্তে আপুনি ইউ আৰ চিটো প্ৰথমে কৰি ৰাখিব নহ'লে আপোনালোকে এই এক লাখ ষাঠি হাজাৰ টকাটো লাভ কৰিব নোৱাৰিব আৰু যদি আপোনালোকে ইচৰাম কাৰ্ডৰ ই কু ৱাই চিটো কেনেকৈ কৰে নাজানে তেন্তে আপোনালোকে কমেণ্ট কৰি জনাব মই তাৰ ওপৰত এটা ভিডিঅ' বনাই আপলোড কৰিম তাৰপৰা চাই আপোনালোকে ইকুৱাই চিটো কম্প্লিট কৰি ল'ব পাৰিব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আজিলৈ দিবলগীয়া ইনফৰ্মেশ্যন ইমান আছিলে